what's up and welcome to my channel UBVlogs aru moi goi asu moi goi asu etia bortoman Nagaon Mahamrityunjay mondir tu je he mondir tu apnalok dekhuaboloi aru mondir tu kenekwa ki ase etia guti sampurna rupot apnalok dekhom side ok video tu skip nokoribo moja video আজি যেহেতু হল 15 তাৰিখ আৰু এটা ভিডিও অলৰেডি লাইভ হৈ গৈছে অফিসৰ নাই সোৱা যদি গৈ প্লে সোনকালে চকগে আৰু এই ভিডিওটো আহি আছে সোনকাল আজি 9 তাৰিখ ন কাইলে গধূলি মানে 16 তাৰিখ আপোনালোকে যেটা চাব আজি 16 তাৰিখ হৈ গৈছে ভিডিওটো চক কেনেকুৱা পায় ক'ব So jeneke apnalok koislo moi goi asu bom bhole boli koi aslu so ya ahi paisu eta thait kun thait dekhoi asu sok so bohuto mane eta trending ot choli ase trending thait tut moi apnalok loi anisu so mur back side apni dekise hoy Mrityunjay Mahamrityunjay mondir jitu Nagaon ase aru ei Mahamrityunjay mondirot apnalok kaji dekhwam ki hoy Mahamrityunjay mondir ki hole koa jay asolte hol Mahamrityunjay mane যত মৃত্যুক জয় কৰিব পাৰি আৰু সেই জয় কৰিব পৰা জায়গা ঠাইতে আজি আহিছো আপোনালোকক দেখুৱাবলৈ সো বলক ভিতৰত চাওঁগে ভিতৰত হয়তো ইটা যাব নোৱাৰিম সো বাহিৰৰ পৰা আপোনালোকক আৰ্কিটেক্টটো দেখো ইটালকে উদ্বোধন হোৱা নাই ইয়াত নৰেন্দ্ৰ মোদী আহিব আহিলে উদ্বোধন কৰিবহি সো ভিতৰত গ'লে একমান বাহিৰৰ পৰা আপোনালোকক আৰ্কিটেক্টখিনি দেখুৱাম বলক Mahamrityunjay ইয়াত যিহেতু আহিছো এতিয়া সময় হল প্ৰায় আপোনাৰ 1:45 আৰু ইয়াত এন্ট্ৰিটো হ'ব আপোনাৰ এন্ট্ৰি 4টা বজাত সো 4টা বজাত ভিতৰত যাবলৈ পাম কিন্তু তাৰ আগতে এটা কাম এটা কৰিম আপোনালোকক বাহিৰৰ যিটো পৰিৱেশটো সেই বাহিৰৰ পৰিৱেশটো দেখুৱাম বাহিৰৰ সাইডে আপোনালোকক দেখুৱাম কেনেকুৱা এই গোটেই ৰাউণ্ডটো যিটো সাৰ্কেলটো সেই সাৰ্কেলটো আপোনালোকক দেখুৱাম মানুহ যথেষ্ট আহিছে ইয়াত আৰু এই মন্দিৰ যেটো মহামৃত্যুঞ্জয় মন্দিৰটো হল মহামৃত্যুঞ্জয় মন্দিৰ হেকানে এটা ফেমাস হৈ গৈছে ট্ৰেন্ডিংত আহি গৈছে যেটো এটো পৃথিৱীৰ সবতকে ডাঙৰ মন্দিৰ বুলি জনজাত হৈছে সো হেয়া মই আপোনালোকক দেখুৱাইছো সক এই বেক সাইডে কি ডাঙৰকে বনোৱা হৈছে আৰু ইয়াৰ উচ্চতা গোটেইখিনি ডিটেইলছখিনি আপোনালোকক দি আছো চাই থাকক ভিডিওটো এই মহামৃত্যুঞ্জয় যেটো মন্দিৰ এই মন্দিৰৰ যেটো উচ্চতা হল যেটো শিৱলিংগ হয় এই যেটো শিৱলিংগ আপোনালোকে দেখিছে এই শিৱলিংগৰ উচ্চতা হল 126 ফিট আৰু এটো পৃথিৱীত এটাইতকৈ ডাঙৰ শিৱলিংগ বনোৱা হৈছে ইয়াত আৰু 126 ফিট আৰু ইয়াত যেটো ইয়াৰ কনষ্ট্ৰাকচন আৰম্ভ হৈছিল এই কনষ্ট্ৰাকচনটো আৰম্ভ আপোনাৰ হৈছিল 2003 হৈছিল 2003 ইয়াৰ কনষ্ট্ৰাকচন কৰা হৈ গৈছিল তাৰ পিছত কি হল এটো আপোনাৰ ওপেনিং টু 2021 ৰ ফেব্ৰুৱাৰী মাহত ওপেনিং কৰা হল এই যেটো শিৱলিংগ আছিল ইয়াত আচাৰ্য ভিগু মহাৰাজ তেখেতে ইয়াত মেডিটেশনৰ কাৰণে আহিছিল আৰু মেডিটেশনৰ কাৰণে আহোতে তেতিয়া এই মন্দিৰৰ স্থাপনা কৰিছিল আৰু ইয়াত 22 ফেব্ৰুৱাৰী পৰা 25 ফেব্ৰুৱাৰী এটা মহাযজ্ঞ হৈছিল ডাঙৰ যজ্ঞ হৈছিল য'ত অসমৰ গৃহমন্ত্ৰী অসমৰ নহয় মাফ কৰিব গৃহমন্ত্ৰী অমিত শাহ আহিছিল তেখেতে আহি প্লে ইয়াত ওপেনিং মানে পূজা ভাগ দিছিলে হি তাৰ পিছত এতিয়া সম্পূৰ্ণ ৰূপত এতিয়া উদ্বোধন হোৱা নাই আৰু ইয়াৰ ওপেনিংটো হ'ব অতি সোনকালে ডেটটো ইতিয়ালকে হোৱা নাই কনফাৰ্ম ইয়াত আহিব নৰেন্দ্ৰ মোদী তেখেতে আহি প্লে এই যেটো শিৱলিংগৰ ওপেনিং কৰিব সো এতিয়া যাও অকমান সাইডৰ এইখিনি আপোনালোকক দেখুৱাম বলক
যজ্ঞ পতা হৈছিলে আৰু প্ৰায় 250 যজ্ঞৰ কাৰণে পণ্ডিত আহিছিলে এয়া পণ্ডিত আহিছিলে আপোনাৰ তামিলনাডুৰ পৰা আহি পেলাই ইয়াত যজ্ঞ পতা হৈছিলে আৰু 108টা কুণ্ড যেটো পূজাৰ কাৰণে কুণ্ড বুলি কয় সেই কুণ্ড ইয়াত পূজা দিয়া হৈছিলে হে আপোনালোকক এতিয়া দেখুৱামগে বলক চাও আহক আৰু ইয়া সক 108টা কুণ্ড যেটো যজ্ঞ কুণ্ড বুলি কয় এই যজ্ঞ কুণ্ড ইয়াত 108টা আছে য'ত ইয়াত যজ্ঞ পতা হৈছিলে ডাঙৰ যজ্ঞ কৰা হৈছিলে এয়া সব এটা সম্পূৰ্ণ ৰূপত এই যেটো মন্দিৰ ভাগ এতিয়ালৈকে সম্পূৰ্ণ ৰূপত এতিয়ালৈকে হোৱাগে নাই কাম চলি আছে যেটো কনষ্ট্ৰাকচনৰ কাম চলি আছে আৰু হয়তো কিছু দিন লাগিব তাৰ পিছত মন্দিৰটো সাধাৰণ ৰাইজৰ কাৰণে মানে বাহিৰৰ এতিয়াতো দৰ্শনটো বাহিৰৰ পৰা আপোনালোকে কৰিব পাৰে সাধাৰণ ৰাইজৰ কাৰণে আপোনালোকৰ ইয়াত এই মন্দিৰ ভাগ খুলি দিব যেতিয়া ওপেনিং হ'ব আৰু এই মন্দিৰ ভাগ এতিয়া এনেকুৱা ট্ৰেন্ডিঙত হৈ গৈছে যেটো গোটেই পৃথিৱীত ডাঙৰ 126 ফিট ডাঙৰ শিৱলিংগ ইয়াত প্ৰতিস্থাপন কৰা হৈছে নগাঁও আৰু আপোনালোকে নগাঁৱৰ পৰা যেতিয়া বাইপাছ আহিব বাইপাছেদি প্ৰথম বাইপাছটো এই সেকেন্ড বাইপাছত এই মন্দিৰ ভাগ আপোনালোকে দেখা পাব লগতে কাম এটা কৰোঁ আপোনালোকক সৰু চিনেমেটিক শ্বট এটা দেখুৱাওঁ কেনেকুৱা পায় চক আৰু যদি ভাল পাইছে চিনেমেটিক শ্বটটো লাইক এটা কৰি দিব চিনেমেটিক শ্বটটোৰ কাৰণে Happen. This is not a Christmas. This is not a Christmas song. This is not a Christmas. This is not a Christmas song. This is not a Christmas. This is not a Christmas song. This is not a Christmas. This is not a Christmas song. My neighbors compete to see who can put up more blinding lights. The kids are 4টা বাজিলে আৰু 4টা বাজাৰ লগে লগে ইয়াত ফাউন্টেনটো ষ্টাৰ্ট কৰি দিলে লাইটিং ষ্টাৰ্ট হৈ যাব আৰু মানুহ ভিতৰলৈ যাব পাৰিব কিন্তু এটা কথা ইয়াত যে ভিতৰত আপোনালোকে মোবাইল আৰু কেমেৰা একো ইউজ কৰিব নোৱাৰে এতিয়া প্ৰায় 4টা বাজিলে এইটো সো ইয়াত যিমান মানে ইয়াত টুৰিষ্টবোৰ আহিছে মানে যিখিনি ভক্তগণ মানুহখিনি আহিছে সেইখিনি ইয়াত আহি পেলাই থিয় হৈছেহি সো এতিয়া ভিতৰলৈ যাব মানুহখিনি আপোনালোকক আজি দেখুৱালো পৰিৱেশ মহামৃত্যুঞ্জয় টেম্পল মানে মহামৃত্যুঞ্জয় মন্দিৰত আহি পেলাই মহামৃত্যুঞ্জয় য'ত মৃত্যুক জয় কৰিব পাৰি কেনেকুৱা পালে জনাব এটা সৰু ভিডিঅ' এটা বনালোঁ চবেই আহি আছে ট্ৰেণ্ডিঙত চলি আছিলে সব আপোনালোককো দেখুৱালোঁ যিমানখিনি পাৰোঁ দেখুৱালোঁ কিন্তু ভিতৰত যোৱা বোলে এতিয়া কি হ'ল কি ভিতৰত আপোনালোকে কেমেৰা এলাউ নাই আৰু ভিতৰত যাবলৈ দিছে কিন্তু দিলেও আপোনালোকে কেমেৰা একো ইউজ কৰিব নোৱাৰে তাত চ' ভিতৰত কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে মই চাই আহিলোঁ বাহিৰৰ পৰা আপোনালোকক পৰিদৰ্শন কৰালোঁ যিমানখিনি পাৰোঁ ইনফৰ্মেশ্যন দিবলৈ চেষ্টা কৰিলোঁ আৰু এতিয়া ইয়াৰ পৰা ওলাওঁ ভিডিঅ'টো ইমানতে সামৰোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলে আজি এই চেনেলটো প্ৰথমবাৰ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব তাতে নতুন ভিডিঅ' এটা দিলে আপোনালোকে তাৰ নতুন এটা নটিফিকেশ্যন পাই যায় চ' আজিলৈ আহিছোঁ জয় আই অসম আৰু বম বম ভোলে চ' এয়াই হ'ল মহামৃত্যুঞ্জয় মন্দিৰত আজি আহিছোঁ আপোনালোকক দেখুৱাবলৈ ব'লক যাওঁ ভিতৰত গৈ চাওঁগৈ ভিতৰ মানে বাহিৰৰ সেইখিনি চাওঁগৈ ব'লক